Good morning viewers. Ranjana Anata Assamese Vlog lai apnaku swagatam janaisu. Ratipa 6ta bajise. Moi aji 6ta ma karan disu sokutu khub khuli ase. Bisonate bohi loisu. Karan aji amar tiklir prothom school majote 2 bochor nojuar bichot ebar ako 1ot logai disilu tak school. Kotike aji first day mane ki aji tahator mane okoman ihoto kiba celebrate koribo bihu boli okoman 1 ghonta manor kane loi jabo dise. Logote okoman classo sabo. গটিকে টাইক মই আজি লৈ যাম কাৰণে 6টা বজাতে উঠিছো কাম সাম কৰি ৰেডি হৈ লওঁ তো আপোনাক ভিডিওটো দেখাই ৰাখিম আৰু আজি এফালে যাম এখন বিয়াও আছে ভাবিলো ব্লগ এটা আৰম্ভ কৰো আপোনাক দেখুৱাম বহুত দিন যেটো একো দেখুৱা নাই ভিডিও কৰিব সময়ও পোৱা নাই গটিকে টাইকো উঠাই দিছো টাইও উঠিছে টাইক অকমান উঠাই মেলি একাটা মানে মই উঠিলে টাই উঠিয়ে যায় কেতিয়াবাহে অকমান হুই থাকে এনেইৰাই উঠিয়ে যায় লগতে উঠি যায় গটিকে টাই অকমান এডজাস্ট হ'ব তেতিয়া জোৱাৰ সময়লৈকে হে কাৰণে টাইক উঠাই দিছো তো ভিডিওটো এতিয়া পৰা আৰম্ভ কৰো চাই থাকিব হেখলৈকে আৰু ভাল লাগিলে যদি ভাবে এটা লাইক কৰিব শেয়ার কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব সাবস্ক্রাইব কৰিবা নেকি আমাৰ চেনেল সাবস্ক্রাইব কৰিবা আমি নিউ ভিডিও বনাই দেখুৱাম লাই ভাল পাইছে খেলিব পাৰিছে ফ্রেন্ডস পাইছে তাই ভাল পাইছে আজি মই ড্রেসত আনা নাই তাই কেনেকে লৈ আহিছো স্কুলৰ পৰা আহিলু আহি ভাত খোৱা নাই আজি আৰু কাৰণ মই বৈছে তাই থৈ আহি ভাত খাইছিলু অকমান এতিয়া তাই বোলে ভাত নাখায় ইমান মন নকৰে তো ভাত খোৱা নাই অকমান চিপস বনাইছো কাৰণ আমি যাম এখন বিয়ালে তো চিপসটো বনাই লওঁ আৰু খাই লওঁ আৰু বিয়াত যাব ওলাও তো আপোনালোকক একেবাৰে বিয়াত লগ পাম বিয়াখন খাব আহিলো মই ঠিকে কিন্তু কি হল মাজতে ক্যামেরাটো কোট কেনেকে লওঁতে ভিডিওটো মানে চিঠা হৈ থাকিল মোবাইলটো কমে নাপালো ভাল নহল লড়া কইনাকে দেখুৱাব নোৱাৰিলো তেওঁলোককে দেখুৱাবলৈ লৈ গৈছিলোঁ একেলগে ফটো উঠিলোঁ বাট কিবা হ'ল কেনেকৈ ধৰিলোঁ মানে ইমান মানুহৰ ভিৰত চাগে মই নাৰ্ভাছে হ'লোঁ নে কি হ'ল তো ভিডিঅ'টো বনাব নোৱাৰিলোঁ এখন এওঁলোকৰ লগৰ মানে আমাৰ এওঁ ককায়েকৰ নিচিনা হয় আৰু তেখেতৰ ল'ৰাৰ বিয়া আছিল ইয়াতে জু ৰোডতে তো আমি সেইখন বিয়াত গৈছিলোঁ আজি আৰু বিয়াখন খাই বহুত ভাল লাগিল কাৰণ মানুহখিনি ইমান মানে আৰু ইমান খুৱাইছেতো খুৱাইছে ইমান ভাল ব্যৱহাৰ বহুত ভাল লাগিছে আমাৰ বহুত ভাল লাগিছে মানে এনেকুৱা ইমান ৰেচপন ইমান ধনী মানুহৰ মই পোৱাই নাই বুলি ক'ব লাগিব ভাল লাগিল আজি বিয়াখন বহুত ভাল লাগিছে আসামিজ ফিল্ম ইণ্ডাষ্ট্ৰীৰ যথেষ্টখিনি মানুহে সি আজি ইয়াত জড়িত আছিল এফালে গান হৈ আছে আমাৰ টিকলিক দেখিছেনে সেইটো চাই আছে গান ওচৰত গৈ তাই গাব মন আছিল চাগে আৰু মই ব্যস্ত মানে ব্যস্ত মানে কি আচলতে ইমান ব্যস্ততাৰ মাজত চাই থাকি খোৱাটো পাহৰি যাম বুলি ভাবি প্ৰথম গৈয়ে যিখিনি ফুড আছে তেওঁলোকে স্পেচিয়েল ৰাখি থৈছে চাট এইটো চাট খাব ল'লোঁ অকণমান জুচ খালোঁ চিকেন ফ্রাই খালো আর ভ্যারাইটিস আছে বাৰু ফার্স্ট টাইম এখিনি অকমান খাই ললো নহলে আকো ইফালে থাকি যাব যে সেইকাৰণে খোৱাটো মেইন এটা লৈছো হা ওকে
গোটেই বিয়াৰ পৰিৱেশটো অকণমান বাহিৰৰ পৰা অকণমান এনেকৈ দেখুৱাইছোঁ। আমাৰ তাইও পুৰা মানে বেণ্ড পাৰ্টি বুলিয়ে কয় নে কি বুলি কয় তেওঁলোকক, তেওঁলোকৰ লগত অকণমান নাচিলে। আৰু মই আচলতে খোৱাৰ ৰেচিপিখিনি দেখুৱাব নোৱাৰিলোঁ। এইজন দৰাৰ ভায়েক দেই, ব্লেক শ্বুট পিন্ধি গ'ল যে এইজন, গতিকে দেখুৱাব নোৱাৰিলোঁ ইমান আইটেম। আৰু মোৰ হাতত মোবাইল টিকলি হ'লে থাল চাল লৈ মই নোৱাৰিলোঁ আৰু দেখুৱাব। দাদাজনে গাই আছে ইফালে, ভাল গাইছে, বহুত ভাল লাগিছে, মোৰ ভাল লাগিছে। গানটো মই বেছি শুনাব নোৱাৰিলোঁ কাৰণ গান শুনালে কপিৰাইট লাগি যোৱাৰ চান্স থাকে যে, সেইকাৰণে গানখিনি শুনাব নোৱাৰিলোঁ। ভাত খাই উঠি পান, কি পান খাব আপোনালোকে, ভেৰাইটিজ পান আছে। আচলতে মই ক্লাছ নাইনৰ পৰাই তামোল খোৱা বন্ধ কৰিছিলোঁ। মই বহুত বছৰ তামোল খোৱা নাছিলোঁ আৰু ইমান বছৰৰ মূৰত মই মানে অকণমান প্ৰেগনেঞ্চি পিৰিয়ডটোত অলপমান তামোল খাব লৈছিলোঁ মই কেতিয়াবা কাচিত। তাৰপিছত আৰু মই তামোল খোৱা নাই, কিন্তু সিদিনাখন কি ভাবিলোঁ পানখন খালোঁ মোৰ গোটেই জিভা ঢাকি মানে কিবা হৈ গৈছে ৰাতিপুৱালৈকে। আৰু গোটেই ভিডিঅ'টোত আপোনালোকে মোক এবাৰো দেখা নাই, গতিকে ভাবিছে চাগে ৰাতি 9:30 ঘৰ আহিলোঁ। আহি দেখিলোঁ নিগনিকেইটা উৎপাত, চাওকচোন এয়া কি উৎপাত নিগনিকেইটা। নিগনিটো বাৰ বাৰ আহে, আকৌ সেইটোত কিবা আছে বুলি ভাবে খচমচাই থৈ যায়। মই কেমেৰাটোলৈ ৰখি আছোঁ ৰ যে তাক উঠামে বুলি, আকৌ আহে কিছু সময় পিছত, আকৌ আহে দৌৰ মাৰি। তো ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানতে ৰাখিলোঁ, বহুত দীঘল হৈ যায়। তো নেক্সট ভিডিঅ'লৈ পুনৰ আহিম, বাই।